Good morning, friends. এতিয়া পুৱা 8 বাজিছে। কিছুদিনৰ বিৰতিৰ পাছত আজি মালিনী থানলৈ বুলি ওলাইছো। এই পুৱাৰ সময়ছোৱাত বাইক চলাই খুবেই ভাল লাগে। এতিয়া বিশেষ কথা নকওঁ, মিউজিকটো ফিল কৰি ৰাইডটো এনজয় কৰক। তলত দলং এখন আছে ইয়াত ফটো এটা মাৰি দিলে ভাল ব্লাৰ হৈ যাব নহয়। তলেদি বৈ যোৱা নৈখনৰ দৃশ্যটো চকুত পৰাত নামি গ'লো। ইয়াত এখন ৰেষ্টুৰা আছে, নদীৰ মাজত থকা এটা প্ৰকাণ্ড শিলতো বহিবলৈ সুবিধা অকণ কৰি দিয়া হৈছে। তাত বেছি পলম নকৰি মালিনী থানলৈ যাত্ৰা কৰিলোঁ। অবশেষত আমি গৈ মালিনী থানত উপস্থিত হ'লোঁ। বন্ধুসকল, অৰুণাচল প্ৰদেশৰ পশ্চিম চিয়াং জিলাত অৱস্থিত এয়া মালিনী থান। ইতিমধ্যে থানখন এটা নতুন ৰূপত গঢ় দিয়া হৈছে।
অহতিকাৰ পৰা 12 হতিকাৰ ভিতৰত সুতিয়া সাম্ৰাজ্যৰ ৰজা লক্ষ্মী নাৰায়ণে এই মন্দিৰটো গ্ৰেনাইট শিলেৰে নিৰ্মাণ কৰাইছিল। জনশ্ৰুতি মতে শ্ৰীকৃষ্ণই ৰুক্মিণীক শদিয়াৰ পৰা পলুৱাইলৈ আহি থাকোঁতে এই ঠাই টুকুৰাতে মহাদেৱ আৰু মালিনী ৰূপী পাৰ্বতীয়ে তেওঁলোকক আদৰিছিল। থানখনৰ নিৰ্মাণ কাৰ্য চলি থকাৰ কাৰণে গোটেই এলেকাটো ঘূৰিব নোৱাৰিলোঁ। ৰুক্মিণী থানলৈ ওপৰলৈ যোৱাৰ ৰাস্তাটো বন্ধ কৰি থোৱা হৈছে, গতিকে আজিলৈ ইয়াতে সামৰণি মাৰিছোঁ।